rolling, action. বহুত ইচ্ছা আছিলে এনেকৈ আৰু এটা এক্সিবিশ্যন দিব কেইটামান মোৰ এষ্ট্ৰ ফটোগ্ৰাফি প্লাছ ডিফাৰেণ্ট কেটেগৰিজ অফ ফটোগ্ৰাফি এটা আছে মানুহ অকণমান জমা হৈছে এইটো হৈছে ষ্টৰীৰ এটা কনক্লেভ হৈ আছে তাত মই এক্সিবিশ্যন দিছোঁ ইয়াত বঙাইগাঁৱত ৰেছপন্স ইজ কোৱাইট গুড ইয়াতে এৰাউণ্ড 120 ফটোজ আছে ষ্টলত অকল ফটোগ্ৰাফি নহয় ইয়াত ধুনীয়া ধুনীয়া পেইণ্টিং আছে পেইণ্টিং ইজ ডান বাই দেট গাৰ্ল ভূপালী মজুমদাৰ আৰু কেইটামান পেইণ্টিং আছে পেইণ্টিং তেখেতে ডিছপ্লে কৰা নাই এতিয়া আৰু এইটো আমাৰ এৰি অনুপ গিটাৰিষ্ট বজাই আহিলে অলপ আৰু পিছফালে সেইখন ভূপালী হাট এইখন এইটো আইতা এইটো আমাৰ জয়দা এই ড্ৰোন উৰি আছে চব ল'ব এতিয়া ড্ৰোন আছে ব্ৰেটলি ডাঙৰীয়াও আছে এইটো বোলে সৌৰভ এইফালে আৰ্টৰ এক্সিবিশ্যন লগাইছে আৰু এইফালে মোৰ এষ্ট্ৰ So, next video to here start hoise start koribole nai don't fall the light don't fall lights don't fall okay some dry fruits actually more vlogging kora main uddesho etu eta day to day life ot tiki kori asu plus photography ebla kori agoi thakim aru jiman ru paru quality degrade koribo mon nai jar pholot moi akon হাই কোৱালিটি বস্তু বনাব চেষ্টা কৰিম এতিয়া এইটো ভিডিঅ' এডিট কৰোঁতে ভালেখিনি টাইম লাগিছে আধা ঘণ্টাৰ ভিডিঅ' এটা মানে আধা ঘণ্টাত কৰিছিলোঁ ভিডিঅ'টো মই কেইটামান পইণ্ট নোট ডাউন কৰিছোঁ এবাউট দিছ মেকবুক তাৰপিছত ইয়াৰ পিছত মই মোৰ এডিটত লাগিলে বহুত সময় দিছ এডিটিং নাও বিৰল ছেকশ্যনটোত মই বহুতখিনি কিবা কিবি ইউজ কৰিছোঁ ইয়াতে that's how I do this edits and all export settings point 2 okay settings ঠিক আছে Apple ProRes 422 LT ইউজ কৰিছোঁ ডাইৰেক্ট 422 বহুত ডাঙৰ চাইজ হ'ব সো মই এক্সপৰ্ট দিম এতিয়া ইয়াত estimate 31 point oh my god look at that size the size is 23.33 GB so 1000 TB মই এক্সপৰ্ট কৰিম till then let's go to YouTube মই ইউটিউবত চাই আছিলোঁ McKinnon দা কফি খাই আছে ইয়াক যেতিয়া দেখোঁ কফি খাই থাকে Johnny Vargas asks a good question. I get asked this a lot. If you weren't shooting Canon, what other background videos চলি আছে আমাৰ like what do you feel? Peter McKinnon da কফি খাই আছে মই পেনবেৰি খাওঁ টাইমটো হৈ গৈছে 11:53 PM he's an inspiration good inspiration for me being honest I admire him বিয়ন দুবাৰকৈ যায় আৰু ব্লেক কফি কেতিয়াবা লাটে চ' গৰমৰ দিন অকণমান কফিটো কমি যায় গৰমৰ দিন কফি আমাৰ নিচিনা জেগাত অকণমান দিগদাৰ চাহ খাওঁ মাজে মাজে মই একচুৱেলি মোৰ ভ্লগছবোৰ সৰু সৰু কৰিব চেষ্টা কৰিছোঁ লাইক 3 to 4 মিনিটছ চ' মই ডাঙৰ যোনবিলাক ভ্লগ হৈছে ডাঙৰ ভিডিঅ'জ হৈছে এডিট কৰাৰ পিছত মই বহোৱাৰ পিছত টাইম বহোৱাৰ পিছত কাটাৰ পিছতো যদি মোৰ দেন 3 to 4 মিনিটছ হৈছে লাইক 9 মিনিটছ 10 মিনিটছ মই সেইটো বস্তু কাটি ফিটিং কৰিব চেষ্টা কৰিছোঁ 3 to 4 মিনিটছত আৰু এনেকৈ চাগে যদি ছিকুৱেঞ্চ এটা ৰৈ যায় শেষ নহয় ভ্লগটো গৈ তেতিয়াহ'লে মই নেক্সট ছিকুৱেঞ্চত নেক্সট ভ্লগত মই সেইটো বস্তু দেখুৱাই দিম বা কিবা চ' সেইটো কৰিব চেষ্টা কৰিছোঁ লাইক বিকজ আই ৱান্ট মাই ভিডিঅ'জ টু বি শ্বৰ্ট চ' ভিডিঅ'টোৰ প্ৰথমতে দেখা পাইছে আপোনালোকে এটা দৃশ্য য'ত ইট কনক্লেভ হৈছিলে বাই ইজ ষ্টৰী ইট ৱাজ টু ইনস্পায়াৰ দ্য ইউথ এণ্ড দেন দ্য চিনেৰী চেঞ্জেছ টু মই কেনেকৈ এই ভিডিঅ'জবোৰ আহি হাউ আই শ্বুট দ্য ভিডিঅ'জ এণ্ড এডিট দ্য ভিডিঅ'জ হাউ আই মাৰ্জ দেম আপ দ্য থাম্বনেইল প্ৰচিডিঅ'ৰ কাৰণে মই কেনেকৈ ডিফাৰেণ্ট ফ্ৰেমছ মই চিলেক্ট কৰি তেনেকৈ এটা থাম্বনেইল বনাইছোঁ এইটো ভিডিঅ' ইয়াতে শেষ নহয় এইটো ভিডিঅ' একচুৱেলি ইট উইল কণ্টিনিউ টু দ্য নেক্সট ভিডিঅ' আৰু এই নেক্সট ভিডিঅ'ত আহি আছে থাম্বনেইল কেনেকৈ এটা বনায় not by clicking a photo but by taking snapshot from a video আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পায় আৰু নেক্সট ভিডিঅ'ত আহি আছে how to make a thumbnail from a video by taking snapshot in a VLC player next আকৌ thumbnailৰ ওপৰতে আহিব like how to click a thumbnail and make videos so it's kind of মই একেলগে কেইটামান ভিডিঅ' কৰিছোঁ and I kept on editing that I need your support so keep liking sharing and subscribing to my channel subscribe me এবাৰে subscribe কৰিব লাগিব আৰু keep liking and sharing
as much as you want, and smash it if you want, and like support me so that I can make future videos too. Because of you guys, I'll be able to make videos in the future. I'll see how I can keep you entertained. Thank you, and wrapping up, and I'll see you in the next one.